নমস্কাৰ বন্ধুসকল, ব্ৰেণ্ড আছাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ ফালে। আপোনালোকে নিশ্চয় জানে ইতিমধ্যে অন নেশ্যন অন ৰেচন কাৰ্ডৰ কাম আৰম্ভ হৈ গৈছে। অৰ্থাৎ আপোনালোকৰ গোটেই ভাৰতবৰ্ষত এটাই ৰেচন কাৰ্ড থাকিব, একেই ডিজাইনৰ থাকিব আৰু আপোনালোকৰ ৰেচন কাৰ্ডৰ জৰিয়তে আপোনালোকে ভাৰতৰ যিকোনো ৰাজ্যত গৈ পেলাই আপোনালোকে চাউল ক্ৰয় কৰিব পাৰিব আপোনালোকে এটা ৰেচন কাৰ্ডৰ জৰিয়তে। ইতিমধ্যে অন ৰেচন কাৰ্ডৰ কাম আৰম্ভ হৈ গৈছে। যেনে ধৰক আপোনাৰ যদি ৰেচন কাৰ্ড আছে আৰু আপোনালোকৰ ঘৰত যিমান পৰিয়ালৰ সদস্য আছে, যিসকলৰ আধাৰ কাৰ্ড আছে, সেইসকলৰ আধাৰ কাৰ্ড এই ৰেচন কাৰ্ডৰ লগত আপোনাৰ লিংক কৰিব লাগিব। আৰু আপোনালোকে লিংক কৰিবলৈ হ'লে আপোনালোকে এইটো ফৰ্মটো দেখা পাই আছে, এই ফৰ্মটো ফিল আপ কৰিব লাগিব। কেনেকৈ ফিল আপ কৰিব মই আপোনালোকক দেখাই দি আছোঁ আৰু আপোনালোকে ফৰ্মটো কেনেকৈ ডাউনলোড কৰিব মই সেই বিষয়ে জনাই দিম। তাৰপিছত আপোনালোকে এই ফৰ্মটো ফিল আপ কৰি লৈ ফালে ক'ত জমা দিব সেই বিষয়ে জনাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰোঁ। এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' যদি আপোনালোকে সকলোতকৈ আগত পাই থাকিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো এনেকৈ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' সদায় ৰাতিপুৱা 8টা বজাত আপলোড কৰোঁ। আপোনালোকে সকলোতকৈ আগত পাই থাকিব। আপোনাৰ ঘৰৰ যিসকল পৰিয়ালৰ আধাৰ কাৰ্ড আছে, সেই আধাৰ কাৰ্ডবিলাক যদি আপোনাৰ ৰেচন কাৰ্ডৰ লগত লিংক কৰিব বিচাৰে তেনেহ'লে আপোনালোকে এই ফৰ্মটো ডাউনলোড কৰিব লাগিব। আৰু মই এইটো ফৰ্মৰ লিংকটো এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ। আপোনালোকে তাত গৈ ফালে ক্লিক কৰি ফালে ডাউনলোড কৰি ল'ব। কৰি ফালে আপোনালোকৰ ওচৰৰ কম্পিউটাৰ দোকানত গৈ ফালে আপোনালোকে প্ৰিণ্ট আউট কৰি ওলাই ল'ব। লোৱাৰ পিছত আপোনালোকে এই ফৰ্মটো কেনেকৈ ফিল আপ কৰিব মই আপোনালোকক দেখাইছোঁ। বলক আপোনালোকে ইয়াতে তাৰপিছত ইয়াতে চাওক, প্ৰথমে আপোনাৰ ৰেচন কাৰ্ডৰ নম্বৰটো ইয়াতে লিখি দিব লাগিব। আপোনালোকৰ ৰেচন কাৰ্ডৰ নম্বৰটো আপোনালোকে ৰেচন কাৰ্ডতে পাই যাব। তাৰপিছত ইয়াতে চাওক হেড অফ ফেমিলি মেম্বাৰ্ছ নাম, অৰ্থাৎ যাৰ নামত ৰেচন কাৰ্ডখন আছে তেওঁৰ নামটো ইয়াতে লিখি দিব লাগিব। তাৰপিছত ইয়াতে চাওক চিৰিয়েল নম্বৰ আছে, ইয়াতে চাওক 1ৰ পৰা 7 লৈকে আছে। আৰু ইয়াতে প্ৰথমে যাৰ নামত ৰেচন কাৰ্ডখন আছে তেওঁৰ নামটো ইয়াতে লিখিব লাগিব। তাৰপিছত ইয়াতে চাওক ইয়াতে 12 ডিজিট আধাৰ নম্বৰটো ইয়াতে লিখি দিব লাগিব। তাৰপিছত ইয়াতে চাওক সেল্ফ লিখা আছে, ইয়াতে সেল্ফ থাকিবলৈ দিব। অৰ্থাৎ যাৰ নামত ৰেচন কাৰ্ডখন আছে তেওঁৰ নামটো লিখিলে ইয়াতে সেল্ফে দিব লাগিব। তাৰপিছত ইয়াতে চাওক আপোনাৰ প্ৰথমে মোবাইল নম্বৰ, তাৰপিছত আপোনালোকৰ ইমেইল আইডিটো লিখি দিব। তাৰপিছত এনেকৈ আপোনালোকৰ পৰিয়ালৰ যিমান সদস্যৰ আধাৰ কাৰ্ড আছে তেওঁলোকৰ আধাৰ কাৰ্ডটো ইয়াতে, যিসকলৰ আধাৰ কাৰ্ড আছে তেওঁলোকৰ নামটো ইয়াতে লিখি পেলাই আধাৰ কাৰ্ড নম্বৰ দিব। তাৰপিছত ইয়াতে আপোনালোকৰ ৰিলেশ্যনশ্বিপটো ইয়াতে লিখিব। লিখি পালে আপোনালোকে ইয়াতে মোবাইল নম্বৰ আৰু ইমেইল আইডিটো দি দিব। দিয়াৰ পিছত আপোনালোকে কি কৰিব চাওক, একেবাৰে তলত আহি পেলাই ইয়াতে যাৰ নামত ৰেচন কাৰ্ডখন আছে তেওঁৰ ইয়াতে চিগনেচাৰ লাগিব। আৰু তাৰপিছত ইয়াতে ডেটটো লিখিব লাগিব। যিদিনাখন আপোনালোকে এই ফৰ্মটো ফিল আপ কৰি জমা দিব সেইদিনাখনৰ ডেটটো লিখি পেলাই আপোনালোকৰ যিমান পৰিয়ালৰ নাম ইয়াতে লিখিব তেওঁলোকৰ আধাৰ কাৰ্ডৰ জেৰক্স কপি লৈ ফালে আৰু আপোনালোকে এই ফৰ্মটো লৈ ফালে আপোনাৰ যিটো সুলভ মূল্যৰ দোকান আছে তেওঁৰ তাত লৈ ফালে এইবিলাক আপোনালোকে জমা দিব। আৰু তেওঁলোকে আপোনাৰ যিমান পৰিয়ালৰ সদস্যৰ আধাৰ কাৰ্ড আছে এই আধাৰ কাৰ্ডবিলাক আপোনালোকৰ ৰেচন কাৰ্ডৰ লগত লিংক কৰি দিব। তো এনেকৈ আপোনালোকৰ পৰিয়ালৰ সদস্যৰ আধাৰ কাৰ্ড আপোনালোকৰ ৰেচন কাৰ্ডৰ লগত লিংক কৰিব পাৰিব। ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কৰি দিব। আৰু আমাৰ চেনেল যদি প্ৰথমবাৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় নি থাকোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।